ভাৰতীয় ক্ৰিকেট বৰ্ডৰ বিৰুদ্ধে পুনৰ অভিযোগ। BCCIৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ডৰ। BCCIৰ বিৰুদ্ধে কি গুৰুতৰ অভিযোগ ৱেষ্ট ইণ্ডিজৰ? 1970 চনৰ মাজভাগৰ পৰা 90 দশকৰ আৰম্ভণিলৈকে টেষ্ট ক্ৰিকেট আৰু এদিনীয়া ক্ৰিকেটত বিশ্বৰ ভিতৰতে শক্তিশালী দল আছিল ৱেষ্ট ইণ্ডিজ। এসময়ত বিশ্ব ক্ৰিকেটত ৰাজত্ব কৰি থকা ৱেষ্ট ইণ্ডিজৰ ক্ৰিকেট দলে বিগত বৰ্ষত ভাৰতত অনুষ্ঠিত এদিনীয়া বিশ্বকাপৰ বাবেই যোগ্যতা অৰ্জন কৰিব নোৱাৰিলে। বৰ্তমান দুৰ্বল প্ৰদৰ্শনৰ লগতে আৰ্থিক পুঁজিৰ নাটনিৰে জৰ্জৰিত ৱেষ্ট ইণ্ডিজ দল। শেহতীয়াকৈ উপাৰ্জনৰ অভাৱ হৈছে ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ডৰ। তদুপৰি ICCৰ লাভৰ অতি কম অংশ লাভ কৰি আছে বুলি অভিযোগ কৰিছে ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ডে। ইয়াৰ কাৰণ দৰ্শাই ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ডৰ অভিযোগ, ICCৰ লাভৰ 40% যায় BCCIলৈ, ফলত ৱেষ্ট ইণ্ডিজে খেলিবলৈ কৰিবলগীয়া হৈছে সংগ্ৰাম। ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ডৰ মুখ্য কাৰ্যবাহী বিষয়া জনি গ্ৰেভে BCCIৰ বিৰুদ্ধে অভিযোগ, ICCৰ লাভৰ ভাগ বতৰা নীতি সম্পূৰ্ণৰূপে ভাঙি পৰিছে, ফলত কিছুমান দেশে অধিক ধন লাভ কৰিছে, কোনো দেশে ICCৰ বাবে একো নাপায়, আমাৰ দেশৰ খেলত ইয়াৰ প্ৰভাৱ পৰিছে। ICCৰ লাভৰ এনে ভাগ বতৰাৰ বাবে কোনো দেশেই এসময়ত এনেদৰে ক্ৰিকেট খেলিব নোৱাৰিব। দ্বিপাক্ষিক শৃংখলাৰ ক্ষেত্ৰত নীতি সলনি কৰিব লাগিব ICCয়ে। জনি গ্ৰেভৰ মতে এনেদৰে চলি থাকিলে ক্ৰিকেটৰ বাবে ডাঙৰ লোকচান হ'ব। T20 লীগ বিভিন্ন দেশৰ মালিকানাধীন, ইয়াৰ এটা ডাঙৰ অংশ ভাৰত। যদি প্ৰথম শ্ৰেণীৰ ক্ৰিকেটাৰসকলে তাত খেলিব নোৱাৰে, তেন্তে পৃষ্ঠপোষক, সম্প্ৰচাৰ কৰা চেনেল লোকচানৰ সন্মুখীন হয়। গতিকে বিভিন্ন দেশে শীৰ্ষ ক্ৰিকেটাৰক T20 লীগ খেলিবলৈ পঠিয়াবলৈ বাধ্য হৈছে, ফলত দেশৰ হৈ খেলা নাই ক্ৰিকেটাৰসকলে। ইয়াৰ ফলত শেষত ক্ষতি হয় দেশৰ ক্ৰিকেটত। জনগ্ৰেফৰ অভিযোগ, যদি ক্ৰিকেটাৰসকলে দেশৰ হৈ খেলি অধিক ধন পায়, তেন্তে তেওঁলোকে কেতিয়াও লীগ ক্ৰিকেট খেলাৰ দিশটো নাচালেহেঁতেন। ইয়াক ICCয়ে গুৰুত্ব সহকাৰে চোৱা উচিত। জনি গ্ৰেভে লগতে অভিযোগ কৰে যে আন দেশত দ্বিপাক্ষিক শৃংখলা খেলাৰ খৰচ লাভতকৈ বেছি। আমাৰ মহিলা T20 দলটোৱে অষ্ট্ৰেলিয়াত গৈ জয়ী হৈছিল যদিও তেওঁলোকৰ বিমান, থকা খোৱাৰ বাবে প্ৰয়োজনীয় টকা আমি নাপালোঁ। পুৰুষৰ ক্ৰিকেটৰ ক্ষেত্ৰতো একেই কথা। এনেকৈ আমি কেনেকৈ ক্ৰিকেট খেলিম? ICCৰ নিয়ম অনুসৰি ক্ৰিকেটৰ পৰা সৰ্বাধিক উপাৰ্জন কৰা দেশখনে লাভৰ সৰ্বাধিক অংশ লাভ কৰে। ভাৰতত ক্ৰিকেটৰ জনপ্ৰিয়তা আন দেশতকৈ বেছি হোৱাৰ বাবে ভাৰতে অধিক ধন পায় ICCৰ পৰা। ইয়াৰ পাছতেই পায় ইংলেণ্ড আৰু অষ্ট্ৰেলিয়া দলে। ভাৰত, ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ তুলনাত দক্ষিণ আফ্ৰিকা, নিউজিলেণ্ড অথবা ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ড বহু পিছ পৰি আছে, যাৰ ফলত ৱেষ্ট ইণ্ডিজৰ বহু প্ৰথম শ্ৰেণীৰ ক্ৰিকেটাৰে দেশৰ হৈ নেখেলে। বিদেশী লীগত খেলিবলৈও নিজৰ দেশৰ বৰ্ডৰ সৈতে সংঘৰ্ষত লিপ্ত হৈছে ৱেষ্ট ইণ্ডিজৰ ক্ৰিকেটাৰসকল। সেইবাবেই ৱেষ্ট ইণ্ডিজ ক্ৰিকেট বৰ্ডৰ মুখ্য কাৰ্যবাহী বিষয়া জনি গ্ৰেভে এই দুখ জাপি দিলে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ডৰ ওপৰত। উল্লেখ্য যে ৱেষ্ট ইণ্ডিজ আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেটাৰে নিজৰ দেশৰ বাবে ক্ৰিকেট খেলি উপাৰ্জন কৰে কম পৰিমাণৰ ধন, সেইবাবে তেওঁলোকে বিভিন্ন দেশত T20 লীগ খেলাত গুৰুত্ব দিয়ে। ক্ৰিকেট বৰ্ডেও ইয়াৰ বাবে ল'ব নোৱাৰে কোনো ব্যৱস্থা। ইয়াৰ পূৰ্বেও এদিনীয়া বিশ্বকাপৰ সময়ত ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ড অৰ্থাৎ BCCIৰ সচিব জয় শ্বাহৰ বিৰুদ্ধে উত্থাপন হৈছিল গুৰুতৰ অভিযোগ। এই অভিযোগ কোনো ৰাজনৈতিক ব্যক্তিয়ে কৰা নাছিল। এই অভিযোগ উত্থাপন কৰিছিল 1996 চনৰ বিশ্বকাপ ক্ৰিকেট বিজয়ী শ্ৰীলংকাৰ ক্ৰিকেট দলৰ অধিনায়ক অৰ্জুন ৰাণাটুংগাই। শ্ৰীলংকাৰ ক্ৰিকেট বৰ্ডৰ ওপৰত অনবৰত হেঁচা প্ৰয়োগ কৰাৰ লগতে জয় শ্বাহে শ্ৰীলংকাৰ ক্ৰিকেট বৰ্ড পৰিচালনা কৰি অহাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। শ্ৰীলংকা ক্ৰিকেট বৰ্ডৰ বিৰুদ্ধে ৰাজনৈতিক হস্তক্ষেপৰ অভিযোগ তুলি ICCয়ে শ্ৰীলংকাৰ ক্ৰিকেট দলক নিষিদ্ধ ঘোষণা কৰাৰ পাছতেই এই অভিযোগ উত্থাপন কৰিছিল অৰ্জুন ৰাণাটুংগাই জয় শ্বাহৰ বিৰুদ্ধে। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।